vale? Ninja! মই হাবেঘাটি পৰা আহিছো চৰাইদেউ ডিষ্ট্ৰিক্ট মোৰ ইয়াত আহি বহুত ভাল লাগিছে আৰু বহুত বহুত ভাল শিক্ষা পাইছোঁ আগত ইমান শিক্ষা পোৱা নাছিলোঁ বহুত কেইটা শিকিলোঁ ইয়াৰ পৰা তাৰপিছত এতিয়া উঠি অহা ল'ৰা ছোৱালী মই ছোৱালী বিশেষকৈ ক'ম যে এই কাৰাটে শিকিব লাগে গেমৰ ক্ষেত্ৰত নহয় নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে শিকিব লাগে কাৰণ নিজকে সুৰক্ষিত ৰাখিবলৈ আজিকালি যিবোৰ হৈ আছে ঘটনা যাতে এইবোৰ আগন্তক আৰু যাতে নহয় সেইকাৰণে মানে ছোৱালী শিকাটো বহুত উচিত হয় আৰু মই এইটো ভাবোঁ যে সকলো ছোৱালী এইটো শিকক কাৰণ এতিয়া খেলিম বুলি সেইটো শিকাটো প্ৰয়োজন নহয় মোৰ হিচাপে কাৰণ নিজকে সুৰক্ষিত ৰাখক মই সেইটোৱে ভাবোঁ মই একচুৱেলি আহিলোঁ ইয়াত ল'ৰা ছোৱালীবিলাক বেল্টৰ গ্ৰেডিঙৰ কাৰণে আৰু যিহেতু আমাৰ আছাম অলিম্পিকে কাৰাটেটো স্বীকৃতিপ্ৰাপ্ত দিছে আৰু তো সেইটো কাৰণে আমাৰ এই ডিষ্ট্ৰিক্টৰ যিবিলাক আমাৰ কুফুকান চিটুৰিঅ'ৰ আণ্ডাৰত যিবিলাক খেলি আছে সিহঁতক মানে আগন্তুক দিনত যিটো ডিষ্ট্ৰিক্ট চেম্পিয়নশ্বিপ হয় সেইটো কাৰণে ভাল খেল প্ৰদৰ্শন কৰিব পাৰে আৰু ভাল স্কৰিং পইণ্ট কিছুমান দেখুৱাইছোঁ এতিয়া আমি ব্লেক বেল্ট দিলোঁ ব্লেক বেল্ট এজনকে দিলোঁ আৰু বাকীকেইটা য়েল' বেল্ট আছে অৰেঞ্জ বেল্ট আছে গ্ৰীণ এণ্ড ব্লু আৰু ব্ৰাউন বেল্ট এইখিনি আৰু মই যিহেতু মোৰ এখন টাৰ্গেটে আছিল যে অসমত এটা অসমৰ যিটো ৱৰ্ল্ড চেম্পিয়নশ্বিপ মই পাৰ্টিচিপেট কৰিম কিন্তু সেইটো মোৰ দুৰ্ভাগ্য কৰিব চেষ্টা কৰিছিলোঁ কিন্তু কৰি পাৰ্টিচিপেট কৰিছোঁ কিন্তু মেডেল আনিব পৰা নাই মোৰ এই টাৰ্গেটটো মই এই কণ কণ ল'ৰা ছোৱালী যিবিলাক উঠি অহা প্ৰজন্মৰ যিটো আমাৰ কাৰাটে কাছ অসমত আছে চবৰ চবৰ লৈ মই সেইটো